15 আগষ্টৰ পূৰ্বে অসমত প্ৰৱেশৰ চেষ্টা আলফা স্বাধীনৰ এটা দলৰ। আলফাৰ দলটোক বাধা দিবলৈ সাজু নিৰাপত্তা বাহিনী। নিৰাপত্তাৰ সকলো দিশ নিৰীক্ষণ কৰিছে স্বয়ং ডিজিপিয়ে। সমাগত স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত অসমত কুটাঘাটৰ লক্ষ্যৰে প্ৰৱেশৰ চেষ্টা কৰিছে আলফা স্বাধীনৰ এটা 13-জনীয়া দল। মৃগাংক অসমৰ নেতৃত্বত এটা বৃহৎ দলে বাহৰ পাতিছে অসম অৰুণাচল সীমান্তত। এই তথ্য সদৰি কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। আলফা স্বাধীনৰ অন্যতম অপাৰেশ্যন কমাণ্ডাৰ বুদ্ধেশ্বৰ গোহাঁই ওৰফে মৃগাংক অসমৰ দলটোত আছে সৌৰভ অসম, নৱজিৎ অসম, অনাল জয় আদিকে ধৰি কেইবাজনো কেডাৰ। কিন্তু আলফাৰ এই দলটো প্ৰতিহত কৰিবলৈ সীমান্তত সষ্টম হৈ আছে আছাম ৰাইফলছ, অসম আৰক্ষী আৰু চি আৰ পি এফকে ধৰি বৃহৎ নিৰাপত্তা বাহিনী। একে সময়তে ৰাজ্যৰ প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষককো তীক্ষ্ণ নজৰত ৰাখিবলৈ নিৰ্দেশ দিছে ডিজিপিয়ে। 15 আগষ্ট আহি আছে। 15 আগষ্টৰ কাৰণে আমি আমাৰ যিখিনি প্ৰচেষ্টা হাতত ল'ব লাগে এইখিনি লৈছোঁ। কাৰণ আমাৰ হাতত তথ্য আহিছে যে আলফাৰ এটা গ্ৰুপ অসম আৰু অৰুণাচলৰ সীমাত আছে। সেইটোক আমি কেনেকৈ ৰোধ কৰিব পাৰোঁ, কেনেকৈ নিউট্ৰেলাইজ কৰিব পাৰোঁ, তাৰ বাবেও আমি তাত থকা আৰ্মি, চি আৰ পি এফ, আছাম ৰাইফলছ আৰু অসম আৰক্ষীক সজাগ কৰি দিছোঁ। তেওঁলোকে অপাৰেশ্যন চলাই আছে। ডিজিপিৰ মতে অসম এতিয়া শান্তিত আছে, গতিকে সেই শান্তিত যাতে কোনো শক্তিয়ে বিঘ্নিত নকৰে তাৰ বাবে সকলোকে আহ্বান জনায় ডিজিপিগৰাকী। মই এটাই কথা ক'ব খুজিছোঁ যে এতিয়া যেন যে আমাৰ আমি ইমান বছৰৰ মূৰত এনেকুৱা এটা চিটুৱেশ্যনত আহিছোঁ য'ত আমি ইনচাৰ্জেঞ্চিৰ পৰা অকল পিচ নহয়, আমি পিচৰ পৰা প্ৰস্পেৰিটিৰ পিনে গৈ আছোঁ। এই সময়ত কোনো উগ্ৰবাদী সংগঠনে যিটোকে ইয়াত কুঠাঘাতমূলক কাৰ্যসূচী হাতত নলয় তাৰ বাবে মই আহ্বান জনাইছোঁ। আলফা স্বাধীনৰ দলটোক ৰুধিবলৈ তিনিচুকীয়াৰ প্ৰতিটো অঞ্চলত বৃদ্ধি কৰা হৈছে তালাচী অভিযান। আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছে বিভিন্ন ঠাইত অভিযান। একে সময়তে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত গুৱাহাটী ৰেলৱে ষ্টেচনতো কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। সমাগত স্বাধীনতা দিৱসত যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা কোনো উগ্ৰপন্থী সংগঠনে সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সকলোফালে চোকা নজৰ ৰাখিছে নিৰাপত্তা বাহিনী। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী, প্ৰিয়ব্ৰত গগৈ আৰু বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসমত।